নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰিন্স টেগেন এডুকেশ্যন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। আমি আগৰ ভিডিঅ'টোত শৈক্ষিক বৰ্ষ সেবাৰ শৈক্ষিক বৰ্ষ সাল সলনিৰ ওপৰত আৰু স্কুল কলেজসমূহ বন্ধৰ ওপৰত আলোচনা কৰিছিলোঁ, কেতিয়ালৈকে বন্ধ হৈ থাকিব। আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে মোৰ আই বাটনত ক্লিক কৰি আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব। আজিৰ ভিডিঅ'টোত আমি গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ দুটা আপডেট লৈ আনিছোঁ, সেই আপডেট দুটাৰ বিষয়ে আলোচনা কৰিম। আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে এনেকুৱা ধৰণৰ ইনফৰমেশ্যনবোৰ আপোনালোকে আগত পায়। আহক প্ৰথমতে আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ এই আপডেটটো চাই লওঁ। এইটো আপোনালোকে দেখিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ মেইন ৱেবছাইট হয়, এইটো ষ্টুডেণ্ট পৰ্টেল হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ। এইটোত গৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। মই ইয়াৰ লিংকটো বাৰু ডেছক্ৰিপশ্যনত দি দিম, তাত গৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াত দেখিছে কেনেকৈ ফৰ্ম ফিল আপ কৰিব, মই আপোনালোকক দেখাই দিছোঁ। ইয়াত এপ্লিকেশ্যন নাম্বাৰ বা ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু ইয়াত এণ্টাৰ পাছৱৰ্ড দিছে। ইয়াত এণ্টাৰ পাছৱৰ্ডটো আপোনালোকে আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো বহাই পেলাই আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু ইয়াত কেপচা কোডটো বহাই দিব ইয়াত। আৰু আপোনালোকে লগ ইন উইথ OTP কৰি লগ ইন উইথ ইয়াত ৰেজিষ্ট্ৰেশ্যনটো নাম্বাৰটো বহাই, তাৰপিছত ইয়াত ইয়াৰ কেপচাৰ কোডটো বহাই লগ ইন কৰিব, তাৰপিছত ইয়াত OTP এটা সোমাব, তেতিয়া আপোনালোকে কৰিব পাৰিব। আৰু যদি আপোনালোকৰ কিবা প্ৰব্লেম হয় তেনেহ'লে মোক কণ্টেক্ট কৰিব পাৰে, মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰামত আপোনালোকে কণ্টেক্ট কৰিব পাৰে। মই লিংককেইটা ডেছক্ৰিপশ্যনত দি দিছোঁ, ফেচবুক আৰু হোৱাটছএপৰ প্ৰিন্স ফুকন হয় মোৰ, তাত গৈ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব যদি কিবা প্ৰব্লেম হয়। আৰু প্ৰচেছ অফ এক্সামিনেশ্যন ফৰ্ম ইয়াত ক্লিক হিয়াৰ কৰিও আপোনালোকে গম পাব পাৰিব কেনেকৈ কৰিব। আৰু ৰেজিষ্ট্ৰেশ্যন এক্সামিনেশ্যন ফৰ্ম ইয়াত ক্লিক কৰি, আৰু যদি পাছৱৰ্ডটো আপোনালোকে পাহৰি গৈছে তেনেহ'লে ক্লিক হিয়াৰ কৰি ইয়াত আপোনালোকে ফৰগট পাছৱৰ্ড মাৰিব পাৰিব। গুৱাহাটী ইউনিভাৰ্চিটিৰ এইটোৱে আছিলে আপডেটটো, ফৰ্ম ফিল আপ আৰম্ভ হৈছে। আৰু ইয়াত এটা আছে যে দ্য ছেকেণ্ড ছেমিষ্টাৰ CBCS ৰেগুলাৰ বেটছ এক্সাম ফৰ্ম ফিল আপ উইল বি অ'পেন আফটাৰ দ্য লকডাউন। ছেকেণ্ড ছেমিষ্টাৰৰ CBCSখিনিৰ যিটো ফৰ্ম ফিল আপ, সেই ফৰ্ম ফিল আপটো লকডাউনৰ পিছতহে আৰম্ভ হ'ব বুলি কৈছে। আহক এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আপডেটটো চাওঁ। এইটো মেছেজ টু ষ্টুডেণ্ট প্ৰফেচাৰ ৰঞ্জিত তামুলি ভাইচ চেঞ্চেলৰে দিছে মেছেজটো। ইয়াত কৈছে ডিয়াৰ ষ্টুডেণ্ট গ্ৰেটিং ফ্ৰম ডিব্ৰুগড় ইউনিভাৰ্চিটি, এইটো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিমানবোৰ কলেজ আছে সেই সকলোবোৰৰ কাৰণে হয় এই মেছেজটো। এইটো এই ইয়াত কি কৈছে মই আপোনালোকক বুজাই দিম বাৰু, মই আপোনালোকক বুজাই দিছোঁ। আহক এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰে যিটো মেছেজ দিছিলে সেই মেছেজটোত এইটোৱে লিখা আছে যে ষ্টুডেণ্টখিনিক এইটোৱে কৈছে, মই ভাইচ চেঞ্চেলৰে কৈছে যে কলেজ এই লকডাউনৰ কাৰণে যিমানবোৰ পিছ পৰি ৰ'ল সেই সকলোবিলাক সকলো কলেজৰ লগত তেখেতে আলোচনা কৰিছোঁ বুলি কৈছে, কেনেকৈ এইটো আগবঢ়াই নিব পাৰি। আৰু যিটো এক্সাম, সেই এক্সামটো তেখেতে কৈছে যে এক্সামটো গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ড কৰিব, গভৰ্ণমেণ্টে যিটো ক'ব সেইটোৱে হ'ব বুলি তেখেতে কৈছে। আৰু যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্ম ফিল আপটো হৈছেই, এক্সামটো হ'বই, ইনো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্ম ফিল আপ হৈছে বা ফৰ্ম ফিল আপটো কৰিও তেওঁলোকক পাছ কৰাই দিব পাৰে বা এক্সামো হ'ব পাৰে দেৰিকৈ হ'লেও, কিন্তু তেখেতে কৈছে যে সকলোকে পঢ়ি থাকিবলৈ কৈছে, ঘৰত থাকি এই এক্সামটো গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ড কৰিব সেইটোকে কৈছে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।